কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আগবঢ়োৱা স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ প্ৰথম ষাণ্মাসিকৰ প্ৰথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ এই পাঠ্য বিষয়ৰ প্ৰথম পাঠ অৰ্থাৎ প্ৰাচীন অসমীয়া সাহিত্যৰ ৰূপ ইয়াৰ আজি আমি তৃতীয় ভাগ আলোচনা আগবঢ়াইছোঁ। যোৱাটো আলোচনাত আপোনালোকে সামগ্ৰিকভাৱে পৰিচয় লাভ কৰিলে ভাষা আৰু সাহিত্যৰ সম্পৰ্ক কেনেকুৱা, ভাষা নোহোৱাকৈ আমি সাহিত্যৰ কথা আলোচনা কৰিব নোৱাৰোঁ, আৰু অসমীয়া সাহিত্যৰ প্ৰাচীন ৰূপটোনো কেনেকুৱা, ক'ত সেইবোৰ সংৰক্ষিত হৈ আছে তাৰ আমি সামান্য উল্লেখ কৰিলোঁ। ইয়াত আমি সেই আলোচনাটি আৰু আগবঢ়াই নিওঁ। আমি যোৱা আলোচনাত আমি এইটো কৈছিলোঁ যে অসমীয়া প্ৰাচীন সাহিত্যৰ ৰূপৰ কথা আমি যদি ক'বলৈ যাওঁ, তেতিয়া আমি খ্ৰীষ্টীয় পঞ্চম শতিকাৰ পৰা দ্বাদশ শতিকালৈকে আমি সেই সময়ছোৱাত যি শিলালেখ, তাম্ৰলিপি আৰু অন্যান্য ৰজাৰ যি শাসনাৱলী, বিভিন্ন সময় ৰজাসকলে যি শাসনাৱলী তেওঁলোকে প্ৰকাশ কৰিছিলে, যি তেওঁলোকে খোদিত কৰাইছিলে, তাত প্ৰকাশ নহয় খোদিত কৰাইছিলে, তাত আমি সেই প্ৰাচীন ৰূপটোনো কেনেকুৱা আছিল সেই বিষয়ে আমি গম পাওঁ। এতিয়া আমি ভাস্কৰ বৰ্মাৰ দিনত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ অহাৰ কথা আমি গম পাওঁ, আৰু তেওঁ সেই সময়ছোৱাত ভাৰতৰ অন্য অঞ্চললৈও গৈছিলে, তেওঁ হৰ্ষবৰ্ধনৰ কনৌজলৈ গৈছিলে, গতিকে তাত যিটো ভাষা প্ৰচলিত আছিল সামগ্ৰিকভাৱে তেওঁ হয়তো গোটেই ভাৰতৰ বিভিন্ন অঞ্চল তেওঁ পৰিভ্ৰমণ কৰিছিলে, আৰু তাৰ পৰা তেওঁ এটা কথা গম পালে যে ভাৰতৰ অন্য প্ৰান্তৰ ভাষাৰ তুলনাত প্ৰাচীন কামৰূপৰ ভাষা কিছু ভিন্ন। গতিকে তাৰ পৰা এটা সাধাৰণ ধাৰণা কৰিব পাৰি, যদিও আমাৰ লিখিত বেছি আমাৰ তথ্য নাই, তথাপিতো আমি এইটো কথা ক'ব পাৰোঁ যে ভাৰতৰ অন্যান্য প্ৰান্তত যি ভাষা কথিত ৰূপত যি ভাষা আছিল, বা ধৰি লওক শাসন সম্পৰ্কীয় কাম কাজত যি ভাষা প্ৰয়োগ হৈছিল, তাৰ তুলনাত প্ৰাচীন কামৰূপত, অসমৰ প্ৰাচীন অসমক তেতিয়া প্ৰাচীন কামৰূপ হিচাপে আমি আলোচনা কৰিব পাৰোঁ, আৰু সাহিত্য আলোচকসকলে, সমালোচকসকলে, বুৰঞ্জীবিদসকলেও তেনেকৈ আলোচনা কৰি আহিছে, গতিকে আমিও সেই ধাৰণাতে আমি আলোচনা কৰিব লাগিব। গতিকে তাৰ সেই ভাষাৰ কিছু ভিন্নতা আছিল, আৰু পঞ্চম শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত শ্ৰীকৃষ্ণ কীৰ্তন, শূন্য পুৰাণ, চৰ্যা গীতসমূহ, এইবোৰৰ উদ্ভৱ হৈছিল, এইসমূহ অসমৰ প্ৰাচীন সাহিত্যৰ শ্ৰেণীত ধৰা হয়। ইয়াতো এটা কথা আছে, অৱশ্যে অসমৰ যদিও প্ৰাচীন অসমীয়া সাহিত্যৰ আমি যি লিখিত যি নিদৰ্শন, তাত আমি আমি উল্লেখ কৰি অহা কিতাপকেইখনৰ আমি নাম আমি অন্তৰ্ভুক্ত কৰোঁ, যদিও কিন্তু বাংলাসকলেও এইকেইখন তেওঁলোকৰ পুথি হিচাপে, চৰ্যা গীতপদসমূহ, শ্ৰীকৃষ্ণ কীৰ্তন আৰু শূন্য পুৰাণ তেওঁলোকৰ সম্পদ বুলি তেওঁলোকেও দাবী কৰে, আৰু তাৰ মূলতে হ'ল তাৰ প্ৰয়োগ হোৱা ভাষা। আৰু অসমীয়াৰ লগতে কেইগৰাকীমান বিজ্ঞ বাংলা ভাষাবিদো নিৰপেক্ষ বিচাৰত এইটো কথা কৈছে যে এই কিতাপকেইখন বা এই ৰচনাসমূহত যি ভাষা প্ৰয়োগ আছিল, এনেকুৱা হ'ব পাৰে সেই ভাষা উদ্ভৱকালীন বাংলা আৰু অসমীয়া তাৰ এটা ৰূপ হ'ব পাৰে, আৰু তাৰ পৰা ক্ৰমশঃ সময়ৰ লগত খোজ মিলাবলৈ যোৱাৰ কাৰণেই হওক বা বিভিন্ন ক্ৰম পৰিৱৰ্তনৰ ফলতেই হওক, বাংলা কিছু পৃথকভাৱে প্ৰকাশ বিকাশ লাভ কৰিছিল আৰু অসমীয়াই কিছু পৃথকভাৱে প্ৰকাশ বিকাশ লাভ কৰিছিল, আৰু তেনেকৈ তেওঁলোকৰ দুয়োটা ভাষাৰ বৈয়াকৰণে কিছু পাৰ্থক্য দেখা পোৱা যায় ইত্যাদি ইত্যাদি। গতিকে আমি এতিয়া সেইটো প্ৰসংগৰ পৰা আমি আকৌ আমাৰ মূল বিষয়লৈ আহোঁ যে প্ৰাচীন অসমীয়া সাহিত্যৰ যি প্ৰত্নস্তৰ, পুৰণি যি স্তৰ, প্ৰত্ন মানে পুৰণি, প্ৰাচীন,
ইয়াত আমি শ্ৰীকৃষ্ণ কীৰ্তন, শূন্য পুৰাণ আৰু চৰ্যাপদসমূহৰ মাজত আমি বিচাৰি পাওঁ। আৰু এই উল্লেখিত এই তিনিবিধ ৰচনাৰ কথা, এই তিনি ৰচনাৰ কথা আমি এই পাঠ্য বিষয়ৰ পৰৱৰ্তী অধ্যায়ত আমি আলোচনা কৰিম, বা পৰৱৰ্তী দুটামান অধ্যায়ত আমি এইকেইখনৰ বিষয়ে আমি বিস্তৃতভাৱে আলোচনা কৰিম। এতিয়া তাৰপিছত আমি আৰু নাম ল'ব লাগিব শিলালিপি, তাম্ৰলিপি আদি। এইসমূহ পঞ্চমৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত যিসকল ৰজাই অসমত, প্ৰাচীন অসমত বা প্ৰাচীন কামৰূপত শাসন কৰিছিল, সেই ৰজাসকলে তেওঁলোকে এইবোৰ খোদিত কৰাইছিল। আৰু তাৰ বিষয়বস্তুৰ বিষয়ে আমি কৈ আহিছোঁ যে কাৰোবাক ৰজাই কিবা হয়তো দান দিছিলে, ৰজাৰ হয়তো কিবা কথা বা কিবাটো নীতি নিৰ্দেশনা হয়তো ক'ৰবাত ৰাইজক জনাবলগীয়া আছে, প্ৰজাসাধাৰণক জনাবলগীয়া আছে, বা কোনো মন্দিৰক তেওঁ বিশেষ কিবা দান দিছে, বা কোনো বিজ্ঞ ব্যক্তিক বা স্নাতক ব্ৰাহ্মণক তেওঁ কিবা দান দিছে, এই সকলো বস্তু যাতে নথিভুক্ত কৰিছিল। আৰু তেওঁলোকে সেই যাতে চিৰযুগমীয়া হৈ ৰয় তাৰ হয়তো তেওঁলোকে চিন্তা কৰিছিল। কাৰণ চবেই মানে এটা মানসিকতা আছে যে যে কিবা এটা যদি ভাল কাম কৰা যায়, সেই কামটো যাতে বহুত দিনলৈ যাতে কামটো যাতে কামটোৰ কথা যাতে মনত থাকে, সেইটো চিন্তা কৰা যায়। গতিকে এনেকুৱা এটা মানসিকতাৰ বাবে হয়তো ৰজাসকলে সেইটো ব্যৱস্থা কৰিছিল। কিন্তু তাৰ সুদূৰপ্ৰসাৰে তাৰ যিটো ফলাফল, সেইটো যথেষ্ট সকাৰাত্মক হ'ল। আৰু সেই ৰজাসকলে সেই তেতিয়াই যদি এই শিলালেখ, তাম্ৰশাসন এইবোৰ যদি তেওঁলোকে যদি কৰি থৈ নগ'লহেঁতেন, তেতিয়া আজি এই মুহূৰ্তত আমি আপোনালোকৰ আগত প্ৰাচীন অসমীয়া সাহিত্যৰ ওপৰৰ বিষয়টো ক'বলৈ সুযোগ নাপালোহেঁতেন। বা আমাৰ আগতে যিসকল বিজ্ঞ পণ্ডিতে, যিসকলে অশেষ কষ্ট কৰি পঢ়া শুনা কৰি গৱেষণা কৰি এই লিপি পাঠসমূহ উদ্ধাৰ কৰিছিলে, আৰু তাৰ পৰৱৰ্তী স্তৰৰ বুৰঞ্জীকাৰসকলে, সাহিত্য বুৰঞ্জীকাৰসকলে সেইসমূহ বিচাৰ বিশ্লেষণ কৰিছিলে, আমি তেখেতসকলৰ ওচৰত আমি ঋণী। গতিকে আৰু আমাৰ সৌভাগ্য যে এই প্ৰাচীন লিপি শাসনসমূহ সংৰক্ষিত অৱস্থাত আছিল। যেনেকৈ নহওক, অসমৰ যি ভৌগোলিক অৱস্থান, অসমৰ যি প্ৰাকৃতিক পৰিৱেশ, ইয়াৰ যি জলবায়ু, সেই জলবায়ুত এই বস্তুবোৰ কিবা প্ৰকাৰে সংৰক্ষিত হৈ ৰ'ল, তাৰ হয়তো বহুত আধাখিনি হয়তো নষ্টও হৈছিলে। গতিকে আমি এনেকৈ শিলালেখ, আপোনালোকে যদি শিলালেখৰ ছবিসমূহ যদি দেখা পাব, বা মূল আকাৰসমূহ আপোনালোকে যদি, আমাৰ পুৰাতত্ব বিভাগতো কিছুমান সংৰক্ষিত আছে, আৰু য'ত সেইবোৰ উদ্ধাৰ হৈছিলে তাত পুৰাতত্ব বিভাগে সেইসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰিছে। গতিকে আপোনালোকে কানাই বৰশিৱ শিলালিপি দেখা পাব উত্তৰ গুৱাহাটীলৈ গ'লে, আৰু অন্যান্য কিছু লিপি বা শিলালেখ বা শাসন আপোনালোকে য'তে আছিল তাতে হয়তো বস্তুখিনি তেনেকৈ সংৰক্ষিত অৱস্থাত আছে। গতিকে ইমান শতিকা পাৰ হৈ গ'ল, গতিকে তাত এই যিটো জলবায়ুৰ যি পৰিৱৰ্তন, জলবায়ুৰ যি প্ৰভাৱ, সেইটোৱে হয়তো কিছু কিছু আখৰ হয়তো নোহোৱা কৰিলে, নিচ্ছিন্ন কৰিলে, কিন্তু তাৰ মাজত কিছুমান আছে। আৰু সেইসমূহ উদ্ধাৰ কৰা যথেষ্ট কষ্টসাধ্য কাম। গতিকে আমি সেই কষ্টসাধ্য কামটো তেখেতসকলে কৰি আমাক, আমাৰ কাৰণে এতিয়া সহজসাধ্য কৰি দিছে, আমাৰ কাৰণে সহজলভ্য কৰি দিছে। গতিকে এই যি পাঠ, এই পাঠটি চুটি, কিন্তু আপোনালোকে যদি মনোযোগেৰে যদি পঢ়ে, বুজিবলৈ চেষ্টা কৰে, তেতিয়াহ'লে আপোনালোকে এটা কথা গম পাব যে সেই লিপিসমূহত, লেখসমূহত, তাৰ পৰা যি পাঠোদ্ধাৰ হৈছে, অৰ্থাৎ তাত লিখা আখৰবোৰৰ যি অৰ্থ, অৰ্থ যি উদ্ধাৰ হৈছে, এইটো পাঠোদ্ধাৰ, সেই তাৰ পৰা সেই সময়ছোৱাৰ সমাজ জীৱন, ৰাজনীতি, অৰ্থনীতি আৰু অন্যান্য বহুত দিশ কম পৰিমাণে হ'লেও তাৰ আমি প্ৰকাশ দেখা পাওঁ। আৰু সেইটো খুব গুৰুত্বপূৰ্ণ কথা। গতিকে এইটো আপোনালোকে কেনেকৈ পাঠটো গ্ৰহণ কৰে, কেনেকৈ আয়ত্ত কৰিবলৈ চেষ্টা কৰে, এইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। আমি মাথো আপোনালোকক পথটোহে দেখাই দিব পাৰোঁ। এতিয়া এই পাঠত আমি
ইয়াৰ যি বৈশিষ্ট্যপূৰ্ণ দিশ, এই বৈশিষ্ট্যপূৰ্ণ দিশৰ এটা দুটামান পেৰাগ্ৰাফত কথাখিনি আমি সামৰিব পাৰোঁ যে প্ৰাচীন অসমীয়া সাহিত্যৰ বিষয়বস্তু উপস্থাপন ৰীতি, বৰ্ণৰীতি, শব্দ প্ৰয়োগ ইত্যাদি। আপোনালোকৰ ESLM-ত আপোনালোকে এইখিনি পঢ়িবলৈ পাব, কাৰণ PDF ফৰ্মেটত আপোনালোকে এইখিনি দিয়া হ'ব, পাঠটো আপোনালোকে পঢ়িব। কিন্তু তাৰ লগতে আমি যিখিনি কথা ক'লোঁ সেই কথাখিনি মনত ৰাখি আপোনালোকে যদি পঢ়ে তেতিয়া পাঠটো আপোনালোকৰ কাৰণে যথেষ্ট সহজ হ'ব। আৰু তাত যিখিনি আপোনালোকে শব্দসমূহ আপোনালোকে সেই পাঠোদ্ধাৰ কৰা পাঠসমূহ যিখিনি আছে তাক ক'ব এইটো দেখোন কিয় ভুল ভুল যেন লাগিছে, এইটো শব্দ ইয়াৰ পিছত এনেকৈ হয় জানো। সেইটো আমি জানো যে আধুনিক অসমীয়া ভাষাত হয়তো সেইটো ভুল হ'ব পাৰে, কিন্তু এই যিটো ভাষাৰ যিটো ক্ৰমবিকাশৰ যিটো স্তৰ, যিটো পৰিৱৰ্তনৰ যিটো স্তৰ, বা সেই সময়ছোৱাত তেওঁলোকে যি পশ্চাদভূমিত যি পশ্চাদপত তেওঁলোকে লিখিছিলে, কি উদ্দেশ্য লৈ তেওঁলোকে লিখিছিলে, আমি যদি সেই উদ্দেশ্য আৰু সেই সময়ৰ কথা চাওঁ তেতিয়াহ'লে তাৰ মাজেদি আমি ভাষাৰ যি ক্ৰম, যি বিকাশ, ক্ৰমবিকাশৰ বিভিন্ন স্তৰ, সেই এটা নিৰ্দিষ্ট স্তৰৰ বিষয়ে আমি গম পাওঁ, একো একোটা নিৰ্দিষ্ট স্তৰৰ বিষয়ে গম পাওঁ। আৰু সেইকাৰণে এই পাঠটো যথেষ্ট গুৰুত্বপূৰ্ণ।